নিজৰ ঘৰত তামোল খাম আকৌ। আজিকালি বতাহ বদনা লৈয়ে এডাল বতাহে তামোলৰ ভয় নাতি আমাৰ ঘৰত। মোৰো ঘৰত কিছু কম নহয় হুম, ময়ো বৰ তামোলৰ পোক হয়। মোৰো ঘৰত তামোল ঠোকা ঠোকা লাগি আছে, ঠোকাই ঠোকাই থওঁ মই। কাটি লওঁ এটা, চূণটো লগাই মই সদায় খাওঁৱেই। চূণ মাই ফেভৰেট। আৰু আজিকালি এই জেগাডোখৰ মোৰ ফেভৰেট জেগা হৈ গ'ল, ফেভৰেট জেগা হৈয়ে আছে। আপোনালোকৰ আগতে মোৰ ফেভৰেট জেগাবিলাকতে বনি আছে। তামোলকণী নাখালে আকৌ জিন্দা থাকিবলৈ নোৱাৰোঁৱে। তামোলখননো কিনো খাই আদত কৰিলে কৰিলোঁ আৰু দেই, ইমান আদত হৈছে মোৰ এই তামোলবিলাক নাখালে নহয়ে। মই নোৱাৰোঁ তামোল নোখোৱাকৈ থাকিবলৈ নোৱাৰোঁ কেনেকৈনো। কিছুমান মানুহে আকৌ পাৰে, লকডাউন হ'ল বুলি তামোল খাবলৈ এৰি দিলে, কিন্তু মই আকৌ নোৱাৰিছোঁ পাই। বেলাচডালে বৰ নামি নামি গৈছে, ঢিলা হৈছে যে। হয় হয় পূৰ্ণিমাৰে আকাশৰে জোনটি শুৱনি, ক'ত পাবানো মোৰ নিচিনা তামোল শকুনি। হাই হাই ক'ত পাবানো, কাটিব নোৱাৰিছোঁ পাই আজি তামোলে এডোখৰ পাৰিলোঁ পাই। তামোলে মোৰ আজি মোৰ লগ দিয়া নাই, তামোলডোখৰ ক'তো লগ দিয়া নাই। আজি চাগে মই খাবলৈ নাপাম নেকি। কালি নিজৰ ঘৰৰ পৰা তামোল তামোল পোৱালোঁ, সেই মতাটোক দলিয়াই দিলোঁ আকৌ। সিয়ে তামোল পাৰিলেগৈ আৰু, পাৰিলে কিন্তু দেই, সি বহুত ভালকৈ পাৰিলে তামোলকেইটা। খালি আৰু বেচেৰাটো অথনি যে পৰি আছিলে যে, সিহঁতৰ ঘৰলৈ ফুৰাবলৈ নিনিলোঁ নহয়। তাইক নিনিলোঁ ভালেই হ'ল, নহ'লে সিও বহুত বেয়া অপমান খালেহেঁতেন, আজি মোক মাৰিলেইহেঁতেন। হয় হয় পূৰ্ণিমাৰে আকাশৰে জোনটি শুৱনি, তামোলকণী খাই লওঁ সোনকালে। তাৰপিছতে সেইটো প্ৰণৱটোলৈ ফোন এটা কৰিব লাগিব, সেনানি পতাই থৈছিল নহয়। আজি নহ'লে সিয়ে ফোন কৰিব মোলৈ, ফোন কৰাই নাই আজি, দিনটো ফোন কৰা নাই। পাতি আছোঁ, মতাই শুনিব এখন, মতাই শুনিলে বোলে দিলে দিব আৰু দেই। তামোলৰ পতাটো আৰু মাই ফেভৰেটটো লৈ যাওঁ।